Welcome to my new blog. To আজি অকমান ready হৈছো মানে আমাৰ ইয়াত আছে যজ্ঞ আলোচুগা বুলি কয় তাৰ ইতা যাম মই যাম আৰু মই দুজন লোক আহি আছে তো পৰীক্ষা আহি আছে অৱস্থা বেয়া এতিয়া বুজিলে সব দেখাইছো 12টা 20 আৰু ইতা ফটাফট কি হৈছো এই আলোচু কাম আছে পইচা তো এটা যাম বাই বাই সব ঠিক আছে আছে আৰু সাতিটো লম্বুলি ভাবিছিল কিন্তু বতৰ ইতা ভাল কৈ দিয়া যজ্ঞ চলিৰ লোকেশ্যনটো এটা ড্ৰোন শ্বট চাই লওক আৰু এতিয়া লেন্সৰ সহায়ত সৌৰ শক্তিৰ পৰা জুই আনিব চাব জুই উঠি যাব আৰু ইনষ্টাগ্ৰাম ফ'ল' কৰিব পাৰে যদি ফ'ল' কৰে নাই ফ'ল' কৰি দিয়া ওপৰত আহি আছে এয়া দেখিলে জুই আহি গ'ল আৰু এইটো মানে মেইন যজ্ঞখন হৈ আছে চব বহুকেইটা পুৰোহিত ইয়াত প্ৰায় 20টামান পুৰোহিত আছে আৰু এইটো ভগৱান বিষ্ণু মানুহ চাওক একদম সেৱা লোৱাৰ মানুহ মই কিন্তু আগতে আছিলোঁ বাৰু এইটো মোৰ লগ এজনে বনালে সেইখিনি ভিডিঅ' আৰু প্ৰায় 20,000 মানুহ হৈছে চাগে আজি আৰু এইটো পিনে চাওক চক্ৰ বিহু চক্ৰ বুলি কয় গম নাপাওঁ কিন্তু পূৰা ঘূৰি আছে মানে বহু মজা পাইছে আৰু এয়া সভাপতি মহোদয় আহিলে আৰু তেখেতক আগবঢ়াই আনিবলৈ এনেকুৱা হৈ গৈছে চাওক সকলো একদম ঠোল তাল বজাই আগবঢ়াই আনিছে তো এতিয়া আৰু অলপ ৰাস্তাৰ পিনে আহিছোঁ আৰু ইয়াৰ পৰা মানুহ চাওক কিমান মানুহ মুকলিকেতো আছে আৰু ষ্টেজতো আছে
আৰু এইটো মানে দিছে ভোক ভোক দিছে যদি মানুহ একদম বহুত হৈছে কিন্তু আৰু আজি ইয়াত আহিছে আমাৰ মামাৰ মাক মানে আইতা আহিছে এইজনী আইতা দেখিছে জুম কৰি দিছোঁ আৰু এতিয়া আইতাই ভাষণ দিব তো ফাইনেলি গাইছ আহিলোঁ আৰু তাতে ভিডিঅ' বনোৱা নহ'লে প্ৰায় মোৰ মানে লাজ লাগিলে মানে যোনপিনে চাওঁ সোনপিনে এই মানুহবিলাক দেখাব গোটেইখিনি আলহীয়া মানুহ আৰু সেইকাৰণে মই ভিডিঅ' নবনালোঁ তাতে আশা কৰোঁ ভিডিঅ'টো ভাল পালে এইখিনিয়ে বনালোঁ মই তাতে আৰু ফেচ দেখুৱাব নহ'ল বাৰু আশা কৰোঁ ভিডিঅ'টো ভাল পালে যদি ভাল পালে লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব আৰু এইটোৱে আছিল ভিডিঅ' বাই বাই।